নমস্কাৰ সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি এই পান কাৰ্ডৰ সন্দৰ্ভত এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ এই ভিডিঅ'টো বনাইছোঁ যদি আপোনালোকে ভিডিঅ'টোৰ প্ৰতি আগ্ৰহী তেনেহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আজিকালি প্ৰত্যেকৰ হাততে একোখনকৈ পান কাৰ্ড থাকে আৰু পান কাৰ্ড থকাটো জৰুৰী আমাক পান কাৰ্ড এখন অতি প্ৰয়োজন যিকোনো ক্ষেত্ৰত বেংকৰ ক্ষেত্ৰতে হওক বা যিকোনো লোনৰ ক্ষেত্ৰত হওক গাড়ী এখন কিনিবলৈ গ'লেও আমাক পান কাৰ্ডৰ প্ৰয়োজন হ'বই গতিকে যে আমি পান কাৰ্ডখন যে লৈ ফুৰোঁ বা ব্যৱহাৰ কৰোঁ আমি পান কাৰ্ডখনত যি দহটা নাম্বাৰ থাকে সেই নাম্বাৰকেইটাৰ কথা কেতিয়াবা চিন্তা কৰিছোনে যে নাম্বাৰকেইটা কেনেকৈ আচলতে সজ্জিত কৰা হয় সেই কথাখিনি জনাবৰ বাবে আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকৰ প্ৰত্যেকৰে হাতত নিশ্চয়কৈ একোখন পান কাৰ্ড আছে আপোনালোকে সেই পান কাৰ্ডখনত এতিয়াই চাওক যে আপোনাৰ পান কাৰ্ডখনত পি শব্দটো আছেনে নাই মই পি শব্দটো ক'ত চাবলৈ কৈছোঁ আপোনালোকে গম পাইছেনে পি শব্দটো আপোনালোকে চাব লাগিব যিটো আপোনালোকৰ একাউণ্ট নাম্বাৰ থাকে পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ এই একাউণ্ট নাম্বাৰটোত আপোনালোকে চাব প্ৰায়বিলাকৰে একাউণ্ট নাম্বাৰৰ চাৰি নম্বৰ যিটো ডিজিট চাৰি নম্বৰ আখৰটো প্ৰত্যেকৰে ক্ষেত্ৰত পি বেছিভাগৰ প্ৰত্যেকৰ নহয় প্ৰায় নাইণ্টি পাৰ্চেণ্ট লোকৰ পি কিয় থাকে আৰু পান কাৰ্ডৰ দহটা নম্বৰ কেনেকৈ সজ্জিত কৰা হয় আৰু এই দহটা নাম্বাৰে কি বুজায় সেই সন্দৰ্ভত আমি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাব পান কাৰ্ড অৰ্থাৎ পান ইয়াৰ সম্পূৰ্ণ নামটো জনাটো দৰকাৰ পান কাৰ্ডৰ সম্পূৰ্ণ নামটো কেতিয়াবা যিকোনো ধৰণৰ একজামত এইটো দিয়ে পি এ এনৰ ফুল ফৰ্ম ধৰিছে পাৰমানেণ্ট একাউণ্ট নাম্বাৰ এইটো এ পি ডিচ এলৰ এক্সামত আহি গৈছে কিছুদিনৰ আগতে হৈ গৈছিল এতিয়া আমি এটা এক্সাম্পল হিচাপে পান কাৰ্ডৰ মই এটা নাম্বাৰ লৈছোঁ এইটো কাৰো নাম্বাৰ নহয় আমি এটা এক্সাম্পল হিচাপে লৈছোঁ ইয়াত দেখিছে এই এক্সাম্পলটোত ট'টেল কেইটা নাম্বাৰ আছে চাওক দহটা নাম্বাৰ আছে ডাব্লিউ এফ বি পি এছ টু থ্ৰী ওৱান নাইন জে এই নাম্বাৰকেইটাৰ কিছুমান অৰ্থ আছে কি অৰ্থত এই নাম্বাৰবিলাক দিয়া হয় আৰু প্ৰত্যেকৰে পান কাৰ্ডত দহটা নম্বৰ কিয় থাকে আহক ইয়াৰ পিছৰ কথাখিনিলৈ যাওঁ প্ৰথম কথাটো হ'ল যে কেনেকৈ সজোৱা থাকে ইয়াত আমি কথাখিনি ধুনীয়াকৈ লিখি দিছোঁ আপোনালোকে ভালকৈ চাব ফাৰ্ষ্ট দ্য ফাৰ্ষ্ট থ্ৰী কেৰেক্টাৰছ আৰ ইন দ্য অৰ্ডাৰ এ এ টু জেড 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 অৰ্থাৎ প্ৰথম তিনিটা আখৰ যে থাকে আমি ইয়াত দেখুৱাইছোঁ ইয়াত আপোনালোকৰ প্ৰথম তিনিটা আখৰ কি আছে এই কাৰ্ডখনত এই নাম্বাৰটোত প্ৰথম আছে ডাব্লিউ এফ বি প্ৰথম তিনিটা আখৰ চাব প্ৰথম তিনিটা আখৰ ডাব্লিউ এফ বি পালোঁ অৰ্থাৎ সেই প্ৰথম তিনিটা আখৰ এইটো অনুক্ৰমত সজোৱা থাকে এ এ এৰ পৰা জেড জেড জেডলৈকে ধৰক যদি আপুনি প্ৰথম পান কাৰ্ডখন উলিয়াইছে আপোনাৰ প্ৰথম যদি আপুনি পান কাৰ্ড হোল্ডাৰ হয় তেতিয়া আপোনাৰ এ এ এ থাকিব কিন্তু একাধিক্ৰমে গৈ থকাৰ লগে লগে মই যদি চতুৰ্থ নম্বৰটো উলিয়াওঁ তেতিয়া এ এ কি হ'বগৈ ডি হ'ব ঠিক সেইদৰে সজ্জিত কৰা হৈছে জেদ জেদ জেদলৈকে তেনেকৈ কণ্টিনিউৱাছলি গৈ থাকে সেই প্ৰথম তিনিটা আখৰ সেইদৰে ছেট কৰা হয় ইয়াৰ পিছলৈ যাওঁ পিছত যিটো আছে দ্য ফৰ্থ কেৰেক্টাৰ অফ পান ৰিপ্ৰেজেণ্ট ষ্টেটাছ ইয়াত আৰু অৰ্থ আছে মই তিনিটা অৰ্থ বিশেষকৈ লৈছোঁ ইয়াত আৰু কিছুমান শব্দ দিয়ে কিন্তু মই তিনিটা কথা বুজাবলৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ পি পি টো বেছিভাগৰ ক্ষেত্ৰত থাকে পিটোৱে ইণ্ডিভিজুৱেলছ বুজায় অৰ্থাৎ নিজৰ সম্পূৰ্ণ ব্যক্তিগত যদি আপোনাৰ ব্যক্তিগত হয় কোনো কোম্পানী বা ফাৰ্মৰ নহয় তেতিয়া আপোনাৰ পি শব্দটো থাকিব সেইকাৰণে কৈছোঁ যে প্ৰায়বিলাকৰে পান কাৰ্ডত পি আখৰটো থাকে কেই নম্বৰ ডিজিট ফ'ৰ নম্বৰ ডিজিট মানে চাৰি নম্বৰ ডিজিট মানে ফ'ৰ্থ কেৰেক্টাৰটোত থাকিব পি বেছিভাগৰ যদি আপুনি ফাৰ্মৰ কাৰণে পান কাৰ্ডটো উলিয়াইছে তেতিয়া এফ থাকিব আৰু যদি কিবা কোম্পানী বুজাবলৈ হয় তেতিয়াহ'লে চি থাকিব গতিকে বেছিভাগৰ ক্ষেত্ৰত থাকে পি নেক্সট আহোঁ নেক্সট কথাটো হ'ল যে ইয়াত কেইটামান আকৌ এটা লেটাৰ থাকিব আপোনাৰ উপাধি কি আপোনাৰ উপাধি শইকীয়া হ'ব পাৰে আপোনাৰ উপাধি গগৈ হ'ব পাৰে আপোনাৰ উপাধি বসুমুতাৰী হ'ব পাৰে যিকোনো ধৰণৰ আপোনাৰ উপাধি হ'ব পাৰে সেই উপাধিটোৰ আপোনাৰ যদি উপাধি শইকীয়া হয় এই শইকীয়াৰ এছ আখৰটো তাত থাকিব এছ এইটো হ'ল পাঁচ নম্বৰ যিটো কেৰেক্টাৰ সেই পাঁচ নম্বৰ কেৰেক্টাৰটো যদি আপুনি শইকীয়া উপাধিৰ হয় তেতিয়া এছ থাকিব আপুনি যদি বৰা উপাধিৰ হয় তেতিয়া আপোনাৰ বি থাকিব আপুনি যদি বসুমতাৰী উপাধি হয় তেতিয়া আপোনাৰ বি থাকিব আপুনি যদি চেত্ৰী উপাধি হয় তেতিয়া চি থাকিব বুজি পাইছে নেক্সট নেক্সট কি থাকিব চাৰিটা সংখ্যা থাকে সেই চাৰিটা সংখ্যাও একাধিক্ৰমত সজোৱা থাকে আৰু প্ৰথম সংখ্যাটো হ'ব জিৰ' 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 ওৱানৰ পৰা নাইন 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 নাইনলৈকে অৰ্থাৎ একৰ পৰা যিজনে প্ৰথম পান কাৰ্ড যদি তেওঁ উলিয়াইছিলে তেখেতৰ নাম্বাৰটো থাকিব কিমান জিৰ' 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 ওৱান তাৰপিছত ওৱানৰ পৰা টু থ্ৰী এনেকৈ একাধিক্ৰমে গৈ থাকিব গতিকে আমি ইয়াত ওপৰত যিটো ইয়াত পান কাৰ্ডৰ যিটো এটা এক্সাম্পল দেখুৱাইছোঁ এটা পান নাম্বাৰৰ যিটো এক্সাম্পল সেইটোত চাব টু থ্ৰী ওৱান নাইন আমি দেখুৱাইছোঁ গতিকে সেইটো একাধিক্ৰমে তেনেকৈ টু থ্ৰী ওৱান নাইন হৈছে এতিয়া লাষ্ট ডিজিট আখৰ দিয়ে এটা লাষ্টত আৰু এটা আখৰ দিয়া আছে দেখিছে সেই আখৰটোৰ সন্দৰ্ভত আমি ক'ম এতিয়া আখৰটো কিয় দিয়া হয় সেইটোৱে কি বুজিছে দ্য লাষ্ট কেৰেক্টাৰ অফ দ্য পান কাৰ্ড ইজ এণ্ড এলফাবেেটিকেলি চেক ডিজিট অৰ্থাৎ সেই ডিজিটবিলাক একাধিক্ৰমে গৈ আছে ধৰক আমি ন হেজাৰ নশ নিৰান্নব্বৈলৈকেহে আমি পান কাৰ্ডৰ সেই নাম্বাৰটো দিবও পাৰোঁ যেতিয়া ন হেজাৰ নশ নিৰান্নব্বৈ হৈ গ'ল তাত আমি এ বুলি দিলোঁ লাষ্টত এ দিলোঁ এ দি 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 গৈ আছোঁ এত তাৰমানে ন হেজাৰ নশ নিৰান্নব্বৈ কমপ্লিট শেষ হৈ গ'ল ইয়াৰ পিছত যদি আমি ডিজিট বহাবলগীয়া হয় তেতিয়া নিশ্চয় পাঁচটা ডিজিট আহি যাব সেইকাৰণে সেই অসুবিধাটো দূৰ কৰিবৰ কাৰণে লাষ্টত আকৌ আমি নতুনকৈ যিটো পান কাৰ্ড আমি ব্যৱহাৰ কৰিম তাত আমি কি ব্যৱহাৰ কৰিম জিৰ' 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 ওৱান আৰু সেই লাষ্টৰ ডিজিটটো তেতিয়া আমি বি দিম গতিকে সেই অনুসৰিয়ে পান কাৰ্ডত আচলতে দহটা ডিজিট ধুন সুন্দৰকৈ সজোৱা হয় কথাখিনি যদি আপুনি জানি উপকৃত হ'ল তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ' পাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো যদি আপোনাৰ ভাল লাগিলে তেনেহ'লে শ্বেয়াৰ কৰিব বাই বাই